নমস্কাৰ আছলাম আলাইকুম গুড ইভিনিং আজি আমাৰ বিধানসভাৰ অধিৱেশন আৰম্ভ হৈছে আৰু মুখ্যমন্ত্ৰী মহোদয়ে তেওঁৰ বক্তব্য ৰাখিছিলে সেই বক্তব্যত তেওঁ কৈছিলে যে আমাৰ যি চাহ জনগোষ্ঠীয় ভাই ভনীসকল আছে টি গাৰ্ডেন কমিউনিটি তেওঁলোকৰ কাৰণে চাকৰি বাকৰিত এতিয়া এক্সক্লুজিভলি থ্ৰী পাৰ্চেণ্ট ৰিজাৰ্ভেশ্যন থাকিব আৰু এই ৰিজাৰ্ভেশ্যনটো অভাৰ এণ্ড এভভ দ্য অ' বি চি বা মেৰিট কোৱাৰ্টাৰ উপৰিও তেওঁলোকে এইটো পাব যিসকলে মেৰিটত পাব সেইটোতো ঠিকে আছে ৱেল এণ্ড গুড মেৰিটত পোৱাৰ উপৰিও থ্ৰী পাৰ্চেণ্ট এটা ৰিজাৰ্ভেশ্যন টি গাৰ্ডেন কমিউনিটিৰ কাৰণে চৰকাৰে আনিব বুলি তেওঁ ঘোষণা কৰিছে এতিয়া এই ঘোষণাটোত আমি উৎফুল্লিত হৈছোঁ আমি বেয়া পোৱা নাই ভাল পাইছোঁ কাৰণ ক'ৰবাত নহয় ক'ৰবাত আমাৰ খাটি খোৱা মুছলমানসকল আৰু চাহ জনগোষ্ঠীয় আমাৰ ভাই ভনীসকল তেওঁলোকে পিছপৰা জনগোষ্ঠীৰ ভিতৰতে তেওঁলোক আহে ইকনমিকেলি বেকৱাৰ্ড হয় আৰ্থ সামাজিক অৱস্থা বৰ এটা ভাল নহয় আৰু এই দুটা কমিউনিটিৰ ক'ৰবাত নহয় ক'ৰবাত অলপ স্পেচিয়েল এমফেচাইজ বা স্পেচিয়েল ফ'কাছৰ প্ৰয়োজন আছিলে ঠিক যেনেকৈ আপুনি ধৰক যে অন্ধ্ৰপ্ৰদেশৰ যিটো টি ডি পি পাৰ্টি আছে তেলেগু দেশাম পাৰ্টী তাৰ যিজন চীফ তেওঁ চন্দ্ৰবাবু নাইডু তেখেত আজি এন ডি এ চৰকাৰ মোদী চৰকাৰৰ তেওঁ কিংমেকাৰ তেওঁ ইলেকশ্যনৰ আগত এটা এনাউন্সমেণ্ট কৰিছিলে আৰু তেওঁ তাৰপিছত এইটো কাৰ্যকৰীও কৰিছে যে মুছলমানসকলৰ যিটো শিক্ষা দীক্ষাৰ ক্ষেত্ৰত তেওঁ ফ'ৰ পাৰ্চেণ্ট ৰিজাৰ্ভেশ্যন এটা আনিছে বা মুছলমান যুৱতীসকলৰ বিয়াৰ কাৰণে তেওঁ পঞ্চাছ হাজাৰ টকা এটা এচিষ্টেঞ্চ দিয়াৰ তেওঁ আঁচনি হাতত লৈছে বা শিক্ষা দীক্ষাৰ ক্ষেত্ৰত হায়াৰ এডুকেশ্যনৰ কাৰণে মুছলমান যুৱতীৰ কাৰণে তেওঁ দহৰ পৰা পোন্ধৰ লাখ টকা তেওঁ ধাৰ্য কৰাৰ এটা আঁচনি আনিছে তেনেকুৱা বহুত ধৰণৰ তেওঁ ৱেলফেয়াৰ স্কীম বা ছ'চিয়েল জাষ্টিছ ৰিলেটেড কিছু স্কীম আনিছে এই স্কীমবোৰ অনাটো ভাল কাৰণ যদি ৰাজ্যখন আগবাঢ়িব লাগে তেতিয়াহ'লে প্ৰতিটো বৰ্গ প্ৰতিটো জনগোষ্ঠী আগবাঢ়িব লাগিব কাৰণ কেলৈ আমি যদি ইনক্লুজিভলি পলিচিবিলাক নলওঁ প্ৰতিটো জনগোষ্ঠী প্ৰতিটো জাতি প্ৰতিটো বৰ্গক যদি আমি আগবঢ়াই নিব নোৱাৰোঁ তেতিয়াহ'লে ৰাজ্যখন সৰ্বাংগীন উন্নতি কেতিয়াও হ'ব নোৱাৰে আৰু আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে এইটো এটা দীৰ্ঘদিনীয়া সপোন যে তেওঁ অসমখনক টপ ফাইভ ডেভেলপড ষ্টেটৰ ভিতৰত তেওঁ অন্তৰ্ভুক্ত কৰাব খোজে যদি সেইটোকে কৰাব খোজে তেতিয়াহ'লে মুছলমানৰ যিটো পপুলেশ্যন আজি ফৰ্টি ওৱান পাৰ্চেণ্ট বুলি আপোনালোকেই কৈ আছে ফৰ্টি পাৰ্চেণ্ট ত' এখন ৰাজ্য ফৰ্টি পাৰ্চেণ্ট লোকক আপুনি নেগলেক্ট কৰি বা আইচলেট কৰি কেতিয়াও আগবঢ়াই নিব নোৱাৰে আপুনি কৰ্মপটু লোক তাতে আমাৰ কোনো সন্দেহ নাই আপুনি এজন মুখ্যমন্ত্ৰী লগতে এজন ভাল ছ'চিয়েল ইঞ্জিনিয়াৰ আপুনি হ'ব পাৰে যি সামাজিক যি প্ৰব্লেম আছে ধৰক যি অপৰাধ প্ৰৱণতাৰ কথাই হওক বা ইলিটাৰেচি হওক যিখিনি প্ৰব্লেম আছে এই প্ৰব্লেমখিনিৰ ছলিউচনটো কিন্তু আপোনাৰ হাততে আছে যোৱাকালি দেখিছোঁ যে আপুনি ফেচবুক লাইভত আপুনি কেইবাটাও অপৰাধজনিত কথা আপুনি দাঙি ধৰিছে য'ত এক বিশেষ সম্প্ৰদায়ৰ লোকক আপুনি তেওঁলোকৰ নাম লৈ লৈ কৈছিলে ঠিকে আছে ক'ৰবাত নহয় ক'ৰবাত সমস্যাখিনি আইডেণ্টিফাই হ'ল এতিয়া সমাধানৰ কাৰণেতো চিন্তা কৰিব লাগিব আৰু মই ভাবোঁ যে ক্ৰাইমখিনি ৰিডিউচ কৰা এটা অন্যতম উপায় হ'ল যে শিক্ষাৰ যিটো সঞ্চাৰ এক্সপাঞ্চন অফ এডুকেশ্যন সেইটোৰ অবিহনে মই ভাবোঁ যে এইটো হ'ব নোৱাৰে আৰু আপোনালোকে চাব যে যিসকল ক্ৰিমিনেল হয় বা ক্ৰিমিনেল মেণ্টেলিটিৰ লোক হয় তেওঁলোকৰ অধিকাংশই ইলিটাৰেট থাকে বা আন এডুকেটেড হয় শিক্ষিত লোকে তেওঁলোকে আইনক সন্মান কৰে আইনৰ যিটো কনচিকুৱেঞ্চ সেইটোক ভয় কৰে অশিক্ষিত লোকেহে এনেকুৱা ধৰণৰ ডেৰিং বা আনচিভিলাইজড ৱাইল্ড ক্ৰাইমবোৰ কৰাত তেওঁলোকে বেছি প্ৰৱণতা দেখুৱায় গতিকে আপুনি যেতিয়া সেই নামখিনি হাইলাইট কৰে তেতিয়া এটা আপোনাৰ ব্যৰ্থতাও অলপ ক'ৰবাত নহয় ক'ৰবাত এক্সপ'জ হয় যে আপুনি হোম মিনিষ্টাৰো হৈ আছে আৰু আপোনাৰ দৰে এজন ষ্ট্ৰং হোম মিনিষ্টাৰ থকাৰ পিছতো ইমানখিনি অপৰাধ হৈ আছে আমাৰ পুলিচ প্ৰশাসনো আজি যথেষ্ট ষ্ট্ৰং জি পি সিং ডাঙৰীয়াৰ নেতৃত্বত আমাৰ পুলিচ আগতকৈ যথেষ্টখিনি এতিয়া স্মাৰ্ট পুলিচৰ কথা কোৱা হৈ আছে এই ক্ৰাইমখিনি ৰিডিউচ কৰিবলৈ হ'লে কি কি কৰিব লাগে আপুনি অলপ তাৰ ৰিচাৰ্চ কৰক তাৰ বিষয়ে আপুনি ষ্টাডি কৰক যে হোৱাট আৰ দ্য ৰুট কজেছ ডেট আৰ লিডিং টু দিছ কাইণ্ড অফ ক্ৰাইম ৰেটচ অৰ ক্ৰিমিনেল মাইণ্ডছেট ক্ৰাইম মেণ্টেলিটি এই কথাখিনি আপুনি অলপ এটা দকে চিন্তা কৰাৰ প্ৰয়োজন আছে আৰু চিন্তাটো কৰি তাৰ ওপৰত আপুনি কি কাম কৰিব পাৰে সেইখিনি কৰিব লাগে মই ভাবোঁ যে আপুনি সকলোৰে নেতা হওক আৰু সকলোৰে ৱেলফেয়াৰৰ কাৰণে চিন্তা কৰক ৰাজ্যখন আগবাঢ়িব তেতিয়াহে যেতিয়া প্ৰতিগৰাকী লোক তেওঁলোকে আগবাঢ়ি আহিব কাৰণ আপুনি নিজেও জানে যে পভাৰ্টিৰ কৰাল গ্ৰাহত বা দৰিদ্ৰতাৰ কৰাল গ্ৰাহত কোনটো কমিউনিটিৰ লোক বেছিকৈ আছে সেইটো আপুনি নিশ্চয় জানে আৰু আমি আশা কৰোঁ যে আগন্তুক দুই বছৰত আপোনাৰ চৰকাৰৰ কালতে আপোনাৰ নিজৰ মানসিকতাটো অলপ সলনি কৰি প্ৰতিগৰাকী ব্যক্তিৰ আপুনি মুৰব্বী প্ৰতি বৰ্গৰ আপুনি এজন অভিভাৱক গতিকে মুখ্যমন্ত্ৰী মহোদয়ে আপুনি চাহ জনগোষ্ঠীয় লোকৰ লগতে আৰু এটা অন্য পিছপৰা যিটো জনগোষ্ঠী আছে যিটো আপুনি বেংগালী স্পিকিং মুছলিম বা মিয়া জনগোষ্ঠী বুলি কোৱা হয় এওঁলোকৰ কাৰণেও বিশেষকৈ আপুনি অলপ চিন্তা যদি কৰে তেতিয়াহ'লে মই ভাবোঁ যে সমাজখনৰ বা বৃহত্তৰ ৰাজ্যখনৰ যিটো সৰ্বাংগীন উন্নতি যিটো প্ৰগতি বা যি উন্নয়ন হ'ব সেইটো তেতিয়া বেছি প্ৰতিফলিত হ'ব ধন্যবাদ